हेलो व्यूवर्स, आपनालोक हकलोय ভাল সাকে। আজি ভিডিওটোত আছে অসমীয়া গহনা, নতুন ডিজাইনৰ অসমীয়া গহনা মই লৈ আহিছো। যদি আপোনালোক পছন্দ হয় তেতিয়া মোলে ফোন কৰিব পাৰিব, তাত কন্টেক্ট নাম্বাৰ দিয়া আছে লাষ্টৰ ফালে। তো আপোনালোকে ডাইৰেক্ট ফোন কৰি মোক বুক কৰিব পাৰিব। আপোনালোক কোনটো সেট ভাল লাগিছে মোক জনাব। মই ইয়াত নাম্বাৰিং দিয়া আছে, তো নাম্বাৰিঙৰ মতে আপোনালোকে মোক নাম্বাৰটো কৈ দিলেও মই বুজি পাম যে আপোনালোকক সেই সেটটোৱে ভাল লাগিছে বুলি। ভিডিওটো চাই থাকিব আৰু যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব, লাইক কৰিব, যদি কিবা ভুল মাতি হৈছে ক্ষমা কৰি দিব। সারি গা মা পাধা না জানো জেনিবা না গাম নে গান বাৰু थैया थैया नेही किलुएबा नैना सिनु आरु हालो धी माहेरे कोई ना धुआबो कोई ना जोनी बारु को हालो ही आहिले तूने खुदी बो आमी ना सिसु सेलिब्रेशन अपहंग स्मृति भोला